এইবোৰ মাজে মাজে ঘটি থাকে, হৈ থাকে। আমি চেষ্টা কৰোঁ কেনেকৈ তাক মানে নিউট্ৰেলাইজ কৰিব পাৰোঁ। এতিয়া কথাটো কি, মোৰতো সংগীত পেচা, এসময়ত নিচা আছিলে, পেচা হ'ল। এতিয়াৰ বৰ বেছি পেচা হৈ থকা নাই, গতিকে মই সেই বোজাটো ল'ব পাৰোঁ। আজি ধৰি লওক মোৰে পকেটৰ পৰা যথেষ্টখিনি ধন খৰচ হ'ব, গতিকে মই বোজাটো ল'ব পৰা মানুহ কাৰণে মিলাই দিছোঁ আৰু। নহ'লেতো আজি এটা ডাঙৰ ঘটনা এটা হ'লহেঁতেন। ধৰক মই যিহেতু পইচা যিখিনি কথা দিছিলে সেইখিনি পইচা পোৱা নাই, গতিকে মই নাগাওঁ বুলি ক'ব পাৰিলোহেঁতেন। পোৱাৰ লগত ইয়াত কাজিয়া এখন হ'লহেঁতেন, মাৰপিট হ'লহেঁতেন, পুলিচে লাঠি চাৰ্জ কৰিলেহেঁতেন, দুটামান ল'ৰা ঘূনীয়া হ'লহেঁতেন। সেইটোলৈ নাযাওক বুলিয়ে আমি মিলাই দিলোঁ। আৰু কমিটিকো মই মানে কি আৰু, তেওঁলোক কিবা এটা হয়তো তেওঁলোকৰ নিমিলিলে, কাৰণ বিহুবোৰ এই ৰাইজৰ পৰা অনুদানেৰে তোলেতো, গতিকে ভাবি লয় এটা হয়গৈ এটা। শেষ মুহূৰ্তত কিন্তু মই কমিটিক এইটো কথাত ধন্যবাদ দিছোঁ যে শেষ মুহূৰ্তত তেওঁলোকে এখন চেক লৈ মোৰ ওচৰলৈ আহিছিল, আৰু চেকখন এগৰাকী ৰিটায়াৰ্ড টিচাৰৰ। কথাটো গম পাই মানে মোৰ নিজৰ খুব বেয়া লাগিল যে মই সেই চেকখন নোলোৱাকৈ মই গানকেইটা গাই যাব নোৱাৰোঁ নেকি। গতিকে এগৰাকী ৰিটায়াৰ্ড টিচাৰৰ ল'ৰাটোৰ কিবা যেনিবা ভুল হৈছে, তেওঁৰ ভুলৰ কাৰণে মাকে কিয় ভুগিব লাগে, সেই কথাটো যি মুহূৰ্ততে মনলৈ আহিল। ময়ো শিক্ষক শিক্ষয়িত্ৰীৰ ল'ৰা, মা দেউতাই পেঞ্চনত দৰৱ কিনে, এতিয়াও মোৰ পৰা পইচা নোখোজে। মাটো স্বৰ্গগামী হ'ল, দেউতাই কোনোদিনে মোৰ পৰা পইচা নোখোজে। সেইটো হ'ল তেখেতসকলৰ স্বাভিমান যে মই নিজৰ কিবা এটা পইচা পাই আছোঁ, আৰু সেই পইচাটো যদি আজি পুত্ৰৰ কথাৰ কাৰণে যদি মোক দি পঠাব লগা হয়, সেই পইচাটো নিও মই সুখ নাপাম। গতিকে মই ক'লোঁ যে এই চেকখন মোক নালাগে, তোমালোকে যদি অন্য ধৰণে পইচা দিব পৰা দিয়া তেতিয়ালৈকে মই ৰ'ম, মই গুচি যোৱা নাই। কিন্তু শেষত দিব নোৱাৰিলে আটাইখিনি পইচা, তথাপি মই গাই দিলোঁহি আৰু, মোৰ আৰু কামটো কৰিলোঁ। কিন্তু এইটো আকৌ উদাহৰণ হ'ব নালাগে যে এনেকৈও শিল্পীয়ে গাই যায়, গতিকে বাকী শিল্পীকো নিদিওঁ আৰু এনেকুৱা কৰিম, এইটো হ'ব নালাগে। এইটো মানস ৰবীন কাৰণে মই পাৰিছোঁ, চবে নোৱাৰে, হা নোৱাৰাৰ কাৰণে শিল্পীজনক গালি পাৰিলে নহ'ব, শিল্পীজনৰ দুখ নাথাকে তাত। ধন্যবাদ।